হেল্ল' ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভ্লগ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে গুড মৰ্ণিং টু অল অফ ইউ মাই ফ্ৰেণ্ডছ। তো ফ্ৰেণ্ডছ, আজি আমি গৈ আছোঁ কাকচাং ৱাটাৰফল চাবলৈ আৰু লোকেলি সেই কাকচাং ৱাটাৰফলটোক কয় কাইফলাংছো ৱাটাৰফল। সেই ভাষাটো হৈছে আপোনাৰ কাৰ্বি ভাষা হয় আৰু য'ত আপোনাৰ সেই ৱাটাৰফল আছে তাৰ চাৰিওকাষত আপোনাৰ কাৰ্বি লোকসকল মানে বসবাস কৰে সেই ঠাইত। তো তালৈকে গৈ আছোঁ আৰু আপোনালোকক সেই কাকচাং ৱাটাৰফলটো দেখুৱাম। আৰু সেই কাকচাং ৱাটাৰফল আপোনাৰ বোকাখাটত অৱস্থিত, গোলাঘাট জিলাৰ যে বোকাখাট, সেই বোকাখাটত এই আপোনাৰ কাইফলাংছো ৱাটাৰফল আছে। তো তালৈকে আমি গৈ আছোঁ আৰু হেলমেট অলৰেডি ৰেডি হৈ গ'ল। এইটো মাৰ ভাগৰ হেলমেট আৰু মাজতো দেউতাৰ আৰু মোৰ একদম লেফ্ট ছাইডতো হৈছে মোৰ আপোনাৰ এইটো হেলমেটটো, য'ত নেকি হেলমেট মানে গোপৰ মাউণ্টেড লাগি আছে। তো ঠিক আছে, ব'লক এতিয়া আমি জাৰ্ণিটো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, আজি দুখন বাইক ৰেডি হৈছে যাত্ৰা কৰিবলৈ। তো প্ৰথম বাইকখন ডিস্কভাৰ বাইক, তো এখন মই চলাম আৰু পিছৰখন দেউতা আৰু মায়ে পিছফালে বহিব, দেউতাই চলাব এখন বাইকখন Yamaha FZ250। কাৰণ আগৰ যোনখন বাইক আছে সেইখন বাইকৰ CC-টো কম আৰু ডাবল কৰিলে অলপমান কষ্ট হ'ব, যিহেতু লং জাৰ্ণি হ'বলৈ গৈ আছে। 157 কিলোমিটাৰ ডিষ্টেঞ্চ ৰাইড কৰিবলৈ গৈ আছোঁ। তো সেইকাৰণে সেইখন ছিংগল ডিস্কভাৰ বাইকখন বহুত আৰাম হ'ব। তো পাপা আৰু মা এখন Yamaha FZ250খন লগত ল'ব আৰু ফ্ৰেণ্ডছ। তো দুখন বাইক আজি জাৰ্ণি হ'বলৈ গৈ আছে। তেনেহ'লে ব'লক আমি এতিয়া যাত্ৰাটো আৰম্ভ কৰোঁ, বেছি কথা নকওঁ ব'লক। তো ফ্ৰেণ্ডছ, বোলে পাপা ৰেডি হৈ গ'ল, গোপৰ ৰেকৰ্ড হৈছে, হাই কৰি দিয়া। এতিয়া এখন ষ্টাৰ্ট কৰোঁ ব'লক। শিৱ শম্ভু ওম নমঃ শিৱায়। ঠিক আছে, মই তেলো ভৰাব লাগিব। মই পিন্ধিম। তো এইফালে গেট বন্ধ কৰি আছে পাপাই। বেগটো মই পিন্ধিম বাৰু এতিয়া, কাৰণ মাৰ দিগদাৰ হ'ব, কাৰণ সেই বেগ লৈ আছে হাতত এটা, আৰু মই চাম। অলৰাইট, এইটো পাৰ কৰি ল তলৰ ফালে। অঁ এইটো ওলাই ল। অঁ অলৰাইট, হাই। পুৰা একদম আৰু ফায়াৰ একদম আৰু, ঠিক আছে। এইফালে গ'ল মা অলৰেডি। মোৰ বস্তুকেইটা চাব লাগিব, চব ৰেডি আছে নে, ঠিক আছে নে নাই। মেইন ৰাস্তা চলোঁ মই এতিয়া। অ'কে, এতিয়া মই ৰেকৰ্ডটো ক'ব গৈছোঁ। তো ফ্ৰেণ্ডছ, আমি এতিয়া পাই গ'লোঁ কাৰ্বি আংলং জিলা। তো গেট দেখিছে আপোনালোকে, এইফালে আছে আপোনাৰ কাইফলাংছো। তো এইফালে আগুৱাই গ'লে আমি পাম কাকচাং ৱাটাৰফল। আপোনাৰ নিশ্চয় নাম শুনিছে, আপোনাৰ বোকাখাটত আছে সেই আপোনাৰ কাকচাং ৱাটাৰফল। তো তালৈকে এতিয়া বৰ্তমান গৈ আছোঁ। পাপা আৰু মা অলৰেডি সোমালে গেটৰ ভিতৰত। তো বাকীখিনি মানে কিয় ভিডিঅ' নকৰিলোঁ ৰাস্তাটো, কাৰণ মানে কিয় GoPro লগাই ভিডিঅ' কৰিবলৈ নোৱাৰিম, কাৰণ বৰষুণ মানে দিয়ে আছিলে কিন কৰি। তো এতিয়া এই মাত্ৰ জাষ্ট এৰিছে, কিন্তু সেইটো চাইডে কিন্তু তামাম বৰষুণ দি আছে, মানে এইটো বাই চান্স এইফালে আহি যাব পাৰে বৰষুণটো। তো ফ্ৰেণ্ডছ, দেউতা আৰু মই বেলেগ বাইক লৈ আহিছোঁ, নিশ্চয় গম পালেই, মই ৰাতিপুৱা আপোনাক দেখুৱাইছোঁৱে। এখন বাইক লৈ আহিছোঁ মই। তো মা পাপা এইফালে গৈ আছে, আহক এতিয়া আগবাঢ়িছোঁ। মজা লাগিছে। ইয়াতে বজাৰ বহে চাওক, আৰু এয়া কাৰ্বি লোকসকলৰ দোকান পোহা আছে ইয়াতে। কাইফলাংছো ফৰেষ্ট কেম্প ডিপু কাৰ্বি আংলং এষ্টাব্লিছ 2021। এখন জিপচি আছে থাকে, এই আপোনাৰ কাইফলাংছো ৱাটাৰফল। তো আমি এতিয়া টিকটটো কাটি লওঁ।
04AB 2590 আৰু মোৰখনো ক'ব লাগিব এটা টিকট কাউণ্টাৰ আছে ইয়াতে ধুনীয়াকৈ টিকট দিব দাদা ভালনে টিকট দিব এতিয়া আমাক 04L 7451 এতিয়া বতৰটো ঘুৰুং ঘাৰাং কৰিছে ভয় লাগি থাকে ক'ত সোমাম তাৰমানে যদি বৰষুণ দিয়ে তাৰমানে তো ফ্ৰেণ্ডছ আপোনালোকে চাই ল'ব ইয়াতে এই নটিছখন তাতে আপোনালোকে গম পাই যাব কিমানকৈ আপোনাৰ ফিজ লয় 2 হুইলাৰ 3 হুইলাৰ 4 হুইলাৰ আৰু 6 হুইলাৰ আছে 6 হুইলাৰ পৰ্যন্ত মানে কি বাছ আৰু বাছ থাকে যিহেতু ঠিক আছে আমি এতিয়া আগবাঢ়ো অলপ ফ্ৰেণ্ডছ নিজৰা আছে ফ্ৰেণ্ডছ ভয় লাগে দে পিছল হ'ব বুলি এই মাছ মাৰিছে চাওক দাদা water crossing হৈ গৈছে লাডাখ ফিলিং লাডাখ তো ভিডিঅ' কৰিব দিছে মোক যিহেতু ৱাটাৰ ক্ৰচিং আছে লাডাখৰ ফিল দিছে হাই একদম বঢ়িয়া কেনে লাগিছে ৱাটাৰ ক্ৰচিং এতিয়া এইফালে পাপা আমাৰ আগবাঢ়িছে এতিয়া মই এইফালে গৈ আছোঁ বঢ়িয়াকৈ বৰষুণ চৰষুণ নিদিবি আৰু নহ'লে তিতিলে দিগদাৰ হ'ব বতৰটো তিতিব বুলি ভয় লাগে আকৌ বৰষুণটো আকৌ অলপ অলপকৈ কিনকৈ দিব লৈছে মই বিৰাট অশান্তি পাওঁ তাৰমানে বেলেগ কাৰণ নহয় ভিডিঅ' কৰিব দিগদাৰ হৈ যায় ন সেইকাৰণে তো এইটো আপোনাৰ ঝৰ্ণা যোনটো গৈ আছে তো সেইটোৰ পানী তাৰমানে ৱাটাৰ ক্ৰচিং আমি এতিয়া বৰ্তমান কৰি আহিলোঁ কেনেকুৱা শুনিছে নাজানো আৰু ফ্ৰেণ্ডছ দেখিব নিশ্চয় চাগে মানে কি হয় মানে গৈ কেনে আহিব পাৰিলে হ'ল বাকী বৰষুণ দি থাক একো মতলব নাই মুঠতে আগতে গৈ আহিব লাগে তাৰমানে ফ্ৰেণ্ডছ গৈ আহি ধুনীয়াকৈ আপোনালোকক দেখাই তাৰমানে লৈ আহিব পৰাটো মই ছাকচেছ বুলি ভাবিম কাৰণ এই ছাকচেছ হ'ব গৈ থকা মুহূৰ্ততে যদি আধাতে বৰষুণ দি থাকিব বিৰাট অশান্তি পাওঁ কাৰণ আধৰুৱা হৈ যাব বৰষুণটো যদি আকৌ বেছিকৈ দি দিয়ে তাৰমানে পাৰিম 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 বৰষুণ দিলে আকৌ মানে পানী অলপ বাঢ়ি গ'ল যে ভাল লাগিছে কি ধুনীয়া ধোঁৱা খাইছে তাৰমানে ফ্ৰেণ্ডছ চকাখিনি ধুনীয়াকৈ ধোঁৱা খাইছে ভাল লাগিছে এইটোহে আচল ফিলিংছ তাৰমানে আগত যোৱা
ফিলিং এক্সট্ৰিমলি এক্সাইটেড পাই গ'লোঁ গন্তব্যস্থান আকৌ আমি আগুৱাই যাব পাৰিম নেকি বাইকখন লৈ মে বি তো ফ্ৰেণ্ডছ চাৰিচকীয়া বাহনৰ কাৰণে লাষ্ট আপোনাৰ জেগা পাই গ'লোঁ চাওক ইয়াত পাৰ্কিং প্লেচ আছে 4 হুইলাৰ্ছৰ কাৰণে চাওক ধুনীয়া ধুনীয়া গাড়ী কেইখনমান ইয়াত থৈ দিয়া আছে নিশ্চয় দেখিছে আৰু আপোনালোকে যিসকল 4 হুইলাৰ মানে চাৰিচকীয়া গাড়ী যিসকল লৈ আহিব তো আপোনালোকে ইয়াতে পাৰ্কিং কৰি থ'ব লাগিব গাড়ীখন তো ইয়াৰ পৰা আপোনালোকে খোজকাঢ়ি যাব লাগিব আৰু যদি আপোনালোকে বাইক লৈ আহিছে 2 হুইলাৰ্ছ স্কুটিয়ে হওক বা বাইক তেনেহ'লে আপোনালোকে আকৌ বাইকখন মানে নিজৰ বাইকখন লৈ আকৌ আগুৱাই যাব পাৰিব বাইক বা স্কুটি লৈ কেনে আৰু ধুনীয়া ধুনীয়া আকৌ এতিয়া ৱাটাৰ ক্ৰচিং পাবলৈ গৈ আছোঁ লিখা আছে চাওক টুৱাৰ্ডছ ৱাটাৰফল হওক এতিয়া আমি এতিয়া বৰ্তমান আগবাঢ়িছোঁ দাদা হাই মাই গড ভালকৈ দে বাবা পিছল থাকিব পাৰে সাৱধান মাই গড বেছি খোজে বেছি পানী আছে এইখিনিত এতিয়ালৈ চাৰিটা ৱাটাৰ ক্ৰচিং কৰিলোঁ আপোনালোকে নিশ্চয় হিচাপত ৰাখিছে নাজানো যদি চাইছে ভিডিঅ'টো মাই গড তাৰমানে খাব পাৰি পানীটো ইমানেই চাফা আছে তাৰমানে এইখিনি দেখি পাই চাওক ফ্ৰেণ্ডছ দেখি পাই কি ধুনীয়া চাফা হৈ গৈছে খালি মামো নধৰিলে হয় আৰু ফ্ৰেণ্ডছ মাই গড এক্সট্ৰিম লেভেল হ'ব গৈ আছে এইটো ফ্ৰেণ্ডছ তো ফ্ৰেণ্ডছ আমি আকৌ বেছি নাযাওঁ কাৰণ এইখিনি অলপ বেছি আপ হৈ গ'ল তো বাইক নিব নোৱাৰিম কাৰণ এইফালে মাও আছে আৰু আপোনাৰ ফ্ৰেণ্ডছ বৰষুণ দি আকৌ বেছি বোকা হৈ গ'ল ৰাস্তাটো আপোনাৰ ফ্ৰেণ্ডছ বাইক ইয়াতে আমি ৰাখি থৈ যাম তেনেহ'লে বলক এতিয়া আগবাঢ়িছোঁ ফ্ৰেণ্ডছ তো ফ্ৰেণ্ডছ আমি বাইক ইয়াতে পাৰ্কিং কৰিলোঁ তো হেলমেটটো থৈ দিওঁ মা ভাগৰ আৰু ফ্ৰেণ্ডছ বাইক ইয়াতে পাৰ্কিং কৰিলোঁ দুটাকৈ বাইক আৰু এইফালে আছে নিজৰা এইটোৱে এই নিজৰাৰে আমি ৱাটাৰ ক্ৰচিং কৰোঁ গোটেইখিনি এতিয়া আমি আগবাঢ়িছোঁ এইফালে আৰু নাযাওঁ বাইক লৈ কাৰণ বেছি ওখ আছে আৰু ৰিস্কি হ'ব বেছিকৈ তো নিজৰাৰ ফালৰ পৰা পানী বৈ আহি আছে তো অকণমান ধুনীয়া শব্দ মা আহি আছে এই লোহা দি আহিবি দেই মা এই লোহা দি মাই গড আৰু বৰষুণ দি আছে এইফালে অ'কে বলক খোজকাঢ়ি যাওঁ এইখিনি তো এইফালেদি থাৰ আৰামত যাব থাৰ গাড়ী যে বাইকো নিব পাৰি কিন্তু ইমান ৰিস্ক নলওঁ ফ্ৰেণ্ডছ কাৰণ বেছি দূৰ নাই আমি পামেই এতিয়া ফ্ৰেণ্ডছ হেলমেটটো পিন্ধি আছোঁ বৰষুণ কিনকৈ দি আছে মাথাত তিয়াব নোৱাৰোঁ ফ্ৰেণ্ডছ তো সেইকাৰণে পিন্ধি লৈছোঁ বলক খালি আপোনালোক দেখাব লাগে ভালকৈ কেনেকুৱা ধৰণৰ আপোনাৰ ৱাটাৰফলটো কাকচাং ৱাটাৰফল তো যিসকল আহিছে আপোনালোকে নিশ্চয় গম পায় এই ৱাটাৰফল কেনেকুৱা তো যিসকল অহা তেওঁলোকৰ কাৰণে ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰি আছোঁ এতিয়া বৰ্তমান আহক এতিয়া ফ্ৰেণ্ডছ আৰু মা পাপাহঁত আহি আছে পিছত সেইফালৰ পৰা আহি আছে চাওঁগে বহুত এটা নিজৰা আছে দে বাপৰে এটা এফালে বৈছে আকৌ এটা এফালে আহিছে একদম অহা যোৱা চব ফালে আছে আপোনাৰ
এই আপোনাৰ নিজৰা এখন বাইক লৈ আহিছে এইখন বাইক থৈ দিছে বাৰু এই ছিংগল আহিছিল চাগে নিশ্চয় তো দেখিছে কি ধুনীয়াকৈ বৈ গৈছে আৰু ধুনীয়াকৈ আপোনাৰ এই দলংবিলাকত এনেকৈ ৰেলিং লগাই দিছে য'ত নেকি পিছলি যেন পটককৈ নাখায় তাৰমানে তো আপোনালোকে বাইক লৈ আনিম বুলি ক'লেও আপোনালোকে পাৰিব এইফালে যিসকল লোকেল তেওঁলোকে লৈ আহে ইয়াত দোকান পোহাৰ দিয়ে পানী বটল লাগিছিলে হা চাহ মই পানী খাওঁ বাইদেউ পানী বটল দিয়কচোন এটা ফ্ৰেছ পানী একদম খৰি বন্ধা ষ্টাইলটো চাওক ফ্ৰেছ বঢ়িয়া লাগিছে এইফালে দাদা বাঢ়ি আছে বাইকত এই থাইলেণ্ড ষ্টাইল দাদা কালি থাইলেণ্ডৰে অঁ হয় নহয় সেইটো ষ্টাইল থাকিব খৰি ডিজাইনটো তুমি চোৱা কেনেকুৱা ভাল লাগিছেতো বান্ধা ষ্টাইল ইমানখিনি খৰি একদম দেখি ন এখন চাবলৈ এইটো ঘূৰি অহা ৰাস্তা নেকি বাবা বুইছা এইটো ঘূৰি অহা ৰাস্তাটো চাগে অঁ চাওক কিমান স্পীড গৈছে চাওক বহুত স্পীড পানী ঘৰটো বহুত আছে চাওক সেইফালৰ পৰা আহি আছে এইফালৰ পৰা আহি আছে আহক ওপৰ দি যাওঁ এতিয়া মুখ ধো Aha. Ayo hoy. মুখে ধুইছোঁ বলক আৰু ওপৰলৈ গৈ আছোঁ এতিয়া আহক চাওক আপোনালোকে ইয়াত আহিলে দোকান পাই যাব বহুত টেনশ্যন নল'ব দাদা ভালনে ঐ আপটো 4টা বজালৈ খোলা থাকে 5:30 ঠিক আছে যোৱা ৰাস্তা এনেকৈ গৈ পামনে ৱাটাৰফলটো ঠিক আছে এয়া চাওক নেচাৰেল ৱাটাৰফল চিষ্টেম চাওক এইটো ফিল্টাৰ চাগে নিশ্চয় পানীটো এইটো পানী ফিল্টাৰ কৰি উলিয়াইছে ভাল লাগিছে আৰম্ভ হৈছে আমাৰ এতিয়া এইটো ৰাস্তা আৰম্ভ হৈছে আমাৰ ইয়াৰ ৱাটাৰফলৰ ৰাস্তা আৰম্ভ হৈছে ফ্ৰেণ্ডছ এতিয়াহে ৱাটাৰফল ওচৰলৈ যোৱা যোনটো ৰাস্তা সেই ৰাস্তা এতিয়া আহি পাইছোঁ আৰু সেই ৱাটাৰফলৰ পৰা এইখিনি পানী বৰ্তমান আহি আছে আহক থাইলেণ্ড লাগিছে থাইলেণ্ড লাগিছে বাবা এইটো কি কচোন মই এইটো বাবা এইটো কি কয় মই এইটো হেৰি নিচিনা লাগিছে কিবা কি গছ বুলি কয় যে এটা আছে
জমলাখতি হয় না বহুত ডাঙৰ এইখিনিত গা ধুবলৈ ভাল হ'ব কিন্তু বহুত স্পীড আছে পানী ফ্ৰেণ্ডছ ইয়াত গা ধুয়ে চাগে ফ্ৰেণ্ডছ বহুতে ইয়াত নামি যোৱা চিন দেখিছোঁ নহয় ইয়াত চাওক এয়া হৈছে কাকচাং ৱাটাৰফল কিয়নো নহাকৈ থাকোঁ নিশ্চয় আহিব লাগে এইবোৰ জেগাত আৰু এয়া পৰিৱেশ লগত মিলি যাব লাগে বেলেগ এটা পৰিৱেশ ৰ'দটো কি বঢ়িয়াকৈ ওলাই দিছে বেলেগ ভাইব দিছে ফ্ৰেণ্ডছ মাই গড মাই গড আকাশী গংগা সাৱধান দেই উইক হৈ আছে অলপ ভাগৰ লাগিছে নি মা হা কেনেকুৱা উইক লাগিছে গৰম ন ফ্ৰেণ্ডছ ৱাটাৰফল পাই গ'লোঁ এই পূৰা একদম আচাকনি মাৰি আছে পানীৰ আচাকনি পূৰা মাৰি আছে আৰু হাৱাও মাৰি আছে হাৱাটো এতিয়া মই ফিলটো কৰিব পাৰিছোঁ হাৱাটো বলি আছে এইফালে মাই গড পূৰা আচাকনি মাৰি আছে ৱাটাৰফলৰ আমি এতিয়া আগবাঢ়িছোঁ আহক মানুহ চাগে এতিয়াও তাত আছে চাগে ওচৰত বহুতো মাই গড ৱাও ফাইনেলি কাকচাং ৱাটাৰফল এয়াই চাওক সঁচাকৈ বহুত ধুনীয়া সঁচাকৈ বহুত ধুনীয়া লাগিছে মাই গড আগতে মানে তালৈকে গৈছিলে তো এতিয়া যিহেতু বহুত স্পীডত পৰিছে পানী তাৰ কাৰণে মানে সেই জাত দ হৈ থাকে সেইকাৰণে যোৱা বন্ধ কৰিছে তো এইখিনিলৈকে পাৰে চাগে নিশ্চয় সেইখিনি খাতৰা নামিব এইখিনিলৈকে দিছে চাগে কিন্তু এতিয়ালৈকে তাত মানে বহুত দ আছে এই আচাকনিটো লৈ লওঁ বোলা সেইফালে যাওঁ বোলা এই আচাকনি মাৰি আছে ল'ব লাগে বহুত ভাল লাগিছে বা এইফালে তিতি যাম এতিয়া তিতি যাম একদম গা ভিজা দিমগৈ পুৰা তিতি যাম এতিয়া ধুনীয়া লাগিছে তিতি গ'লো ফ্ৰেণ্ডছ হ'ব চৰ্দি লাগি যাব
জাগাটো লৈ ল'বা এৰিয়াটো ক'বা ক'বা ओके ফ্ৰেণ্ডছ দেখিছে আপোনাৰ কাকচাং ৱাটাৰফল গৈ নাপাওঁতে আপোনালোকে এটা ৰেষ্ট হাউচ দেখিব কাৰ্বি লোকসকলৰ যোনটো আপোনাৰ ৰং তাৰমানে যোনটো কালাৰ আৰু তেওঁলোকে ধুনীয়াকৈ ব্যৱহাৰ কৰিছে নিশ্চয় দেখিব তাতে ৰঙা কলা বগা ধুনীয়া মিশ্ৰণ কৰি এই ৰেষ্ট হাউচটোৰ ৰং দিছে সঁচাকৈ ভাল লাগিছে চাগে কি ধুনীয়া গোলকৈ বনাইছে চাওক ধুনীয়াকৈ শুব পৰা ব্যৱস্থাও আছে ধুনীয়াকৈ চাওক ডেস্ক বেঞ্চ নিচিনাকৈ বনাই দিছে আৰু ফুল্লি টাইলছ লগোৱা হয় চাগে ভিতৰ ভাগটো কেনেকুৱা লাগিছে ভাল লাগিছে চাওক ৱাও এটা টয়লেট ৰুম আছে একদম ছাতি নিচিনা লাগে ছাতিৰ যে জইনবোৰ থাকে যে সেই এনেকুৱা ধৰণৰ ডিজাইনটো দিছে তো ফ্ৰেণ্ডছ আমি গৈ আহিলোঁ কাকচাং ৱাটাৰফল আৰু কাকচাং ৱাটাৰফলটো গৈ নাপাওঁতে এনেকুৱা ধুনীয়া দোকান আপোনালোকে পাব ইয়াতে খাব পৰা ব্যৱস্থা আছে বহুত ধুনীয়াকৈ এই গোল নেমু ৰাখিছে ইয়াতে চাগে পাহাৰত খেতি কৰা হয় আৰু চুঙা পিঠা নেকি নাজানো ধুনীয়াকৈ মেৰাই থোৱা দেখিছোঁ তৰা পাতেৰে সেইটো হয় গাছা টেঙা হয় হয় এইটো চুঙাত কি বনাইছে এইটো বাইদেউ চুঙাত কি বনাইছে এইটো বাইদেউ গাহৰি মাংস হয় ৱাও 100 টকা বনাই থোৱা আছে অঁ ভাল লাগিল দেই আকৌ যাওঁ আকৌ চাওঁ সেয়া চাওক ইয়াতে হোটেল আছে আৰু পাপাই ইয়াতে বাইকখন পাৰ্কিং কৰিলে মই একদম পিছফালে থৈ আহিলোঁ বাইকখন আৰু দোকান বনাই আছে এইফালে দেখিব লাইন বাই লাইন দোকান বনাই আছে আৰু এয়া চব খৰি লৈ আহিলে তেওঁলোকে খৰি কাটি আছে চবে দাদা খৰি কাটি আছে বাইদেউ খৰি বনাই আছে কিলে পাৰ্টি খোৱাবিলাকে লৈ লৈ অঁ তাত জ্বলাই লৈ কেনে বনাই খায় আৰু ইয়াতে অঁ হা আমি চৰাইদেউ শিৱসাগৰ আৰু বাইকে লৈ আহিলোঁ আৰু একেবাৰে হয় লাগিলে 4-5 ঘণ্টামান লাগিব আৰু বৰষুণেই পালে বোকাখাটতে ঠিক আছে লাগক খৰি কাটি আছে সেইফালে আৰু চব পৰিৱেশ সঁচাকৈ ভাল লাগিছে ৱাও আৰু এইফালে আছে আনাৰস বাগান মানে যোনটো খেতি পদ্ধতি সেইটো জুম খেতি বুলি কয় তাতে আপোনাৰ আনাৰস খেতি কৰিছে তেওঁলোকে চাওক এই পাহাৰটোত দেখি নাপাব পাৰে গহপুৰটো যিহেতু ৰেকৰ্ডিং কৰিছোঁ এতিয়া এইফালে চা কিবা এটা খাব লাগিব
আমি খাই লওঁ আগতে তাৰপিছত খুৱাম ন বাইদেউ কাইট ওলাই আছে চাগে ন হাতৰ পৰা কাইট ওলাই আছে আলপিন হেৰিত ছেফটি পিন লগত ধুনীয়াকৈ ফ্ৰেণ্ডছ তো আজিলৈ ভিডিঅ' ইমানেই আছিলে আৰু আমি কিবা এটা খাই লওঁ কাৰণ ইমান টাইমৰ পৰা একোৱেই খোৱা নাছিলোঁ তো ঠিক আছে আৰু নেক্সট ব্লগ ভিডিঅ'ত লগ পাইছোঁ অ'কে বাই বাই আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ এনে ব্লগৰ ইউটিউব চেনেলটো আৰু ভাল ভাল ব্লগ ভিডিঅ' আপোনালোকে পাই থাকিব অ'কে বাই বাই